সমষ্টিৰ ৰাইজ আজি আমাৰ লগত আহিছে আজি যিসকল নেতৃত্ব লৈ আছে প্ৰত্যেক মণ্ডলৰ মণ্ডল সভাপতিসকল আছে মই সকলোৰ লগতে যোগাযোগ কৰিছোঁ আমি সেই বিশেষ দিনটোৰ পিছত আমি সকলোৱে বহি পেলাই এই সিদ্ধান্ত লৈছোঁ আৰু সেইকাৰণে সেই সমষ্টিৰ ৰাইজ মোৰ লগত মানে সেই কংগ্ৰেছৰ যিখিনি ৰাইজ আছে সকলোৱে মোৰ লগত যোগদান কৰিব আৰু যিসকলে নেতৃত্ব লৈ আছে নিজৰ নিজৰ এলেকাত জিলা পৰিষদ কওক আঞ্চলিক পঞ্চায়তৰ সদস্য কওক ৱাৰ্ড মেম্বাৰ কওক এক্স ব্লক প্ৰেচিডেণ্ট এক্স জিলা পৰিষদৰ সদস্য সকলো আজি ইয়াত উপস্থিত ইয়াত আছে ভূপেন বৰাৰ নেতৃত্বত আপুনি যি ন্যায় বিচাৰি আপুনি আৰম্ভ কৰিছিলে আপুনি আইনযুক্ত দিবলগীয়া হৈছিলে কিন্তু সেই ন্যায় দিয়াৰ ক্ষেত্ৰত ভূপেন বৰাই কোনো পদক্ষেপ গ্ৰহণ নকৰিলে মানে ভূপেন বৰা ডাঙৰীয়া কথাই নুশুনে চাগে নহ'লেতো এনেকুৱা যে হ'ব আমি ভবা নাছিলোঁ কিয়কি এতিয়া মই সেইটোৱে যিটো ক'লো ন ভূপেন বৰা ডাঙৰীয়া কওক বা চি এল পি বা ডেপুটি চি এল পি তেওঁলোকৰ এটাই উদ্দেশ্য হৈছে ৰাহুল গান্ধীক কেনেকৈ মানে ৰিব্ৰেণ্ড কৰে বিকজ তেওঁৰ মানে সেইটোতো নচলে ন তেওঁৰ নচলা পইচা হৈ গৈছে তেওঁক বাৰে বাৰে যেনেকৈ ৰিব্ৰেণ্ডিং কৰে সেইটোৱে চিন্তা কৰিছে কিন্তু ৰাইজে বুজি পাইছে তেওঁলোকে কথা এটা কয় আৰু কৰে এটা এতিয়া ইয়াৰ বিজেপিৰ মজিয়াত থাকি আপুনি সেই আগৰ যিখন আপোনাৰ পুৰণি যুঁজ সেই যুঁজখন আপুনি আগবঢ়াব নালাগে আপোনাৰ যিখন আইনী যুঁজ আছিলে আগৰ ভৱিষ্যত অঁ সেইখিনি চলি থাকিব সেই সমষ্টিৰ ৰাইজ আজি আমাৰ লগত আহিছে আজি যিসকল নেতৃত্ব লৈ আছে প্ৰত্যেক মণ্ডলৰ মণ্ডল সভাপতিসকল আছে মই সকলোৰ লগতে যোগাযোগ কৰিছোঁ আমি সেই বিশেষ দিনটোৰ পিছত আমি সকলোৱে বহি পেলাই এই সিদ্ধান্ত লৈছোঁ আৰু সেইকাৰণে সেই সমষ্টিৰ ৰাইজ মোৰ লগত মানে সেই কংগ্ৰেছৰ যিখিনি ৰাইজ আছে সকলোৱে মোৰ লগত যোগদান কৰিব আৰু যিসকলে নেতৃত্ব লৈ আছে নিজৰ নিজৰ এলেকাত জিলা পৰিষদ কওক আঞ্চলিক পঞ্চায়তৰ সদস্য কওক ৱাৰ্ড মেম্বাৰ কওক এক্স ব্লক প্ৰেচিডেণ্ট এক্স জিলা পৰিষদৰ সদস্য সকলো আজি ভূপেন বৰাৰ নেতৃত্বত আপুনি যি ন্যায় বিচাৰি আপুনি আৰম্ভ কৰিছিলে আপুনি আইনযুক্ত দিবলগীয়া হৈছিলে কিন্তু সেই ন্যায় দিয়াৰ ক্ষেত্ৰত ভূপেন বৰাই কোনো পদক্ষেপ গ্ৰহণ নকৰিলে মানে ভূপেন বৰা ডাঙৰীয়া কথাই নুশুনে চাগে নহ'লেতো এনেকুৱা যে হ'ব আমি ভবা নাছিলোঁ কিয়কি এতিয়া মই সেইটোৱে যিটো ক'লো ন ভূপেন বৰা ডাঙৰীয়া কওক বা চি এল পি বা ডেপুটি চি এল পি তেওঁলোকৰ এটাই উদ্দেশ্য হৈছে ৰাহুল গান্ধীক কেনেকৈ মানে ৰিব্ৰেণ্ড কৰে বিকজ তেওঁৰ মানে সেইটোতো নচলে ন তেওঁৰ নচলা পইচা হৈ গৈছে তেওঁক বাৰে বাৰে যেনেকৈ ৰিব্ৰেণ্ডিং কৰে সেইটোৱে চিন্তা কৰিছে কিন্তু ৰাইজে বুজি পাইছে তেওঁলোকে কথা এটা কয় আৰু কৰে এটা এতিয়া ইয়াৰ বিজেপিৰ মজিয়াত থাকি আপুনি সেই আগৰ যিখন আপোনাৰ পুৰণি যুঁজ সেই যুঁজখন আপুনি আগবঢ়াব নালাগে আপোনাৰ যিখন আইনী যুঁজ আছিলে আগৰ ভৱিষ্যত অঁ সেইখিনি চলি থাকিব সেই সমষ্টিৰ ৰাইজ আজি আমাৰ লগত আহিছে আজি যিসকল নেতৃত্ব লৈ আছে প্ৰত্যেক মণ্ডলৰ মণ্ডল সভাপতিসকল আছে মই সকলোৰ লগতে যোগাযোগ কৰিছোঁ আমি সেই বিশেষ দিনটোৰ পিছত আমি সকলোৱে বহি পেলাই এই সিদ্ধান্ত লৈছোঁ আৰু সেইকাৰণে সেই সমষ্টিৰ ৰাইজ মোৰ লগত মানে সেই কংগ্ৰেছৰ যিখিনি ৰাইজ আছে সকলোৱে মোৰ লগত যোগদান কৰিব আৰু যিসকলে নেতৃত্ব লৈ আছে নিজৰ নিজৰ এলেকাত জিলা পৰিষদ কওক আঞ্চলিক পঞ্চায়তৰ সদস্য কওক ৱাৰ্ড মেম্বাৰ কওক এক্স ব্লক প্ৰেচিডেণ্ট এক্স জিলা পৰিষদৰ সদস্য সকলো আজি ইয়াত উপস্থিত ইয়াত আছে ভূপেন বৰাৰ নেতৃত্বত আপুনি যি ন্যায় বিচাৰি আপুনি আৰম্ভ কৰিছিলে আপুনি আইনযুক্ত দিবলগীয়া হৈছিলে কিন্তু সেই ন্যায় দিয়াৰ ক্ষেত্ৰত ভূপেন বৰাই কোনো পদক্ষেপ গ্ৰহণ নকৰিলে মানে ভূপেন বৰা ডাঙৰীয়া কথাই নুশুনে চাগে নহ'লেতো এনেকুৱা যে হ'ব আমি ভবা নাছিলোঁ কিয়কি এতিয়া মই সেইটোৱে যিটো ক'লো ন ভূপেন বৰা ডাঙৰীয়া কওক বা চি এল পি বা ডেপুটি চি এল পি তেওঁলোকৰ এটাই উদ্দেশ্য হৈছে ৰাহুল গান্ধীক কেনেকৈ মানে ৰিব্ৰেণ্ড কৰে বিকজ তেওঁৰ মানে সেইটোতো নচলে ন তেওঁৰ নচলা পইচা হৈ গৈছে তেওঁক বাৰে বাৰে যেনেকৈ ৰিব্ৰেণ্ডিং কৰে সেইটোৱে চিন্তা কৰিছে কিন্তু ৰাইজে বুজি পাইছে তেওঁলোকে কথা এটা কয় আৰু কৰে এটা এতিয়া ইয়াৰ বিজেপিৰ মজিয়াত থাকি আপুনি সেই আগৰ যিখন আপোনাৰ পুৰণি যুঁজ সেই যুঁজখন আপুনি আগবঢ়াব নালাগে আপোনাৰ যিখন আইনী যুঁজ আছিলে আগৰ ভৱিষ্যত অঁ সেইখিনি চলি থাকিব